নগাঁৱৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ প্ৰচাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ বিশাল ৰোড শ্ব'ৰে প্ৰচাৰ মন্ত্ৰী জনাৰ ৰেলীত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰো হাজাৰ হাজাৰ সমৰ্থকৰ অংশগ্ৰহণ ৰেলীত। মই দৃঢ়ভাৱে ক'ব পাৰোঁ, মই যোৱা ছয় দিন নগাঁৱৰ বিভিন্ন অঞ্চলত কেম্পেইন কৰিছোঁ আৰু যিহেতু মোৰ নিজৰ জাগা, মোৰ এক্সপেৰিয়েঞ্চ আছে, গতিকে মই দৃঢ়ভাৱে ক'ব পাৰোঁ আমাৰ দলৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়াই ডেফিনেটলি জয়লাভ কৰিব। আপুনি বহুতকেইখন সভা কৰিছে আৰু বিশেষকৈ আঠ নম্বৰ অনুষ্ঠানখন, সাতখন মিটিং ইতিমধ্যে কৰিছোঁ, এইটো সমদল ৰাতি আৰু কৰিম মুঠৰ ওপৰত। এইবাৰ আমি সকলোৱে মিলি সুৰেশ বৰা ডাঙৰীয়াক জিকাইহে।